ঠাণ্ডা আছে জঙাই লাগে জঙাইহে ডাঙৰ জয় শুনো জয় ভালকে থাকিবা তুমি ভালকে মোৰ বেটিৰ লগত মিলা পিটাকে থাকিব দেই বেটা জয় আৰু তোমাক কিমান আশীৰ্বাদ দিম কি কৰি তুমি ভাল ধৰণে তোমাৰ এজনী পত্নী জীৱনত ভাল পোৱা প্ৰেম তোমাৰ এটাই কিবা অহংকাৰ কৰিলেও কিবা কৰিলেও বেটি তুমি সুন্দৰভাৱেৰে তোমাৰ স্বামীক ভাল পাচন কৰিবা দেই বেটা তুমি তুমি তোমাৰ এজন গুৰু তোমাৰ এজনে গুৰু বেটি তুমি ভাল ধৰণে যিমানে যি ক'লেও অসমবাসী ৰাইজ মই ইউটিউবাৰ হ'লেও বহুতখিনি কথাৰ মানে অন্তৰত থাকে অন্তৰত সোমাই থাকে সেইদিনাখন যে মই বিয়া খাব গৈছিলোঁ তাৰ বিনিময়ত মানে মোৰ মিতা ছোৱালীজনী আজি মোৰ ঘৰলৈ আহিছে মই নথৈ সুখী সেয়ে অকণমান ভিডিঅ' কৰিছোঁ দেই বেয়া নাপাবা এই মানে মোৰ প্ৰথমে মই চিনাকি দিছোঁ মোৰ পৰিবাৰ এইজনী মোৰ জীৱনৰ লগৰী এয়া হ'ল মোৰ সৰু বেটি এয়া মোৰ সৰু বেটি তাৰপিছতে মোৰ জোঁৱাই আৰু ছোৱালী আহিছে দেই এই যে এয়া বহুত আনন্দ দেই এয়া মোৰ জোঁৱাই আৰু মোৰ বেটি মাজু বেটি বৰ ভাল লাগে মোৰ চৰণত সেৱা কৰিবলৈ আহিছে সিহঁতে আমাৰ অসমীয়া নিয়মত মানে সেৱা কৰা নিয়ম আছে যে সেয়েহে মানে মোৰ ঘৰলৈ আহিছে এয়া জোঁৱাই এয়া মোৰ বেটিক গোটেই ওৰে জীৱন খুৱাই থাকিব এয়া মোৰ বেটি মিতা ছোৱালী সুন্দৰতা ভাল লাগে জোঁৱাই মৰম জোঁৱাই ভালকৈ থাকিবা অসমবাসী ৰাইজক মই দেখাই দিছোঁ তোমালোকে যদি ভালকৈ নোখোৱা ভালকৈ নাথাকা মোৰ অন্তৰখনে বৰ দুখ পাব বেটি তোমাৰ বাবা নাপায় বাবা পালা এই বাবাবিলাকক সন্মান কৰিবা মৰম কৰিবা চেনেহ কৰিবা শ্ৰদ্ধা কৰিবা দেই বেটা তাৰমানে কি ক'ম ন এয়াকে কৈ মোৰ জীৱনটোক সুখী কৰিব বিচাৰিছোঁ আচলতে মই ইউটিউবাৰ কিনো ক'ম এই জোঁৱাই এয়া বেটি তাকে কৈ মানে জীৱনটোক সুখী কৰিব বিচাৰিছোঁ ইউটিউবাৰ হৈ মৰম চেনেহ শ্ৰদ্ধা যাচিব বিচাৰিছোঁ সন্মান কেনেকৈ ৰাখে কেনেকৈ বিবাহিত হয় এয়াকে মই ক'ব বিচাৰিছোঁ বাই